নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই প্ৰতীক্ষাই এছ পি নিউজ আসামজৰ অন্য এটি নতুন ভিডিঅ'লৈ। আপোনালোকৰ বাবে লৈ আহিছোঁ পুনৰ এটি নতুন ভিডিঅ'। ভিডিঅ'টো সকলোৱে আদৰি ল'ব বুলি আশা কৰিছোঁ। আহকচোন আজি ভিডিঅ'টোলৈ আগবাঢ়ো। অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী দীপান্বিতা ডেকা এইবাৰ সঁচাকৈ কাৰোবাৰ প্ৰেমত পৰিছে নেকি? কণ্ঠশিল্পীগৰাকী হেনো এগৰাকী জনপ্ৰিয় ইউটিউবাৰৰ প্ৰেমত পৰিল, সকলো জানিব পাৰিব আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব, তেতিয়াহে জানিব পাৰিব। পোনপ্ৰথমে এটি কমেণ্ট কৰি জনাবচোন অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী দীপান্বিতা ডেকাক আপোনালোকে কেনেকুৱা পায়, তেওঁ গীত শুনি কেনেকুৱা পায় নিশ্চয়টি কমেণ্ট কৰি জনাব। হয়, অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী দীপান্বিতা ডেকা আৰু জনপ্ৰিয় ইউটিউবাৰ নমতা বিৰা হিচাপে পৰিচিত হোৱা পৰমা গগৈৰ মাজত আছে নেকি প্ৰেমৰ সম্পৰ্ক? এটি ভিডিঅ' ভাইৰেল হোৱাৰ পিছতে বহু অনুৰাগীয়ে দীপান্বিতা ডেকা আৰু পৰমা গগৈক প্ৰশ্ন কৰি আছে যে আপোনালোকৰ মাজত প্ৰেমৰ সম্পৰ্ক গঢ়ি উঠিছে নেকি। কিন্তু জনপ্ৰিয় ইউটিউবাৰ তথা জনপ্ৰিয় কণ্ঠশিল্পীগৰাকীয়ে এতিয়ালৈকে জানিবলৈ দিয়া নাই যে তেওঁলোকৰ মাজত প্ৰেমৰ সম্পৰ্ক আছে নেকি। বন্ধু বান্ধৱীসকল, আপোনালোকে তেওঁলোকৰ প্ৰেমৰ সম্পৰ্কটো গঢ়ি উঠাটো বিচাৰেনে? এটি কমেণ্ট কৰি জনাব। আজিলৈ ভিডিঅ'টো আছিল ইমানখিনিয়েই। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।